নমস্কাৰ হৈতে সকলোকে ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি মই ক্লাছ 10ৰ 2 নম্বৰ লেসন নেলসন মেণ্ডেলা লং ৱাক টু ফ্ৰীডমৰ অসমীয়া অনুবাদ আগবঢ়াব লৈছো আৰু যেহেতু যথেষ্ট দীঘল হয় লেসনটি হেহে মই তিনিটি খণ্ডত প্ৰকাশ কৰিম আৰু প্ৰতিটোৰে লিংক মই ডেসক্ৰিপচন বক্সত দি দিম, আপোনালোকে চাই ল'ব। আৰু যেহেতু যথেষ্ট গুৰুত্বপূৰ্ণ হয় লেসনটি হেহে সকলোৱে মনোযোগেৰে ভিডিঅ'টি চাব বুলি আশা কৰিলো। প্ৰথমতে আমি বিফৰ ইউ ৰিডৰ পৰা আৰম্ভ কৰিছো। এপাर्थাইড ইজ এ পলিটিকেল সিস্টেম that separates people according to their race. এপাৰ্থাইড মানে হৈছে বৰ্ণবৈষম্য আৰু সেপাৰেটস মানে হৈছে পৃথক কৰা, ৰেছ মানে হৈছে জাতি। এপাৰ্থাইড হৈছে এটা ৰাজনৈতিক ব্যৱস্থা যিয়ে মানুহৰ বৰ্ণ বা জাতি অনুসৰি মানুহক পৃথক কৰে। Can you say which of the three countries named below had such a political system until very recently? তোমালোকে ক'ব পাৰিবানে তলত দিয়া তিনিখন ৰাষ্ট্ৰৰ ভিতৰত কোনখন ৰাষ্ট্ৰত এনেকুৱা ৰাজনৈতিক ব্যৱস্থা অলপ দিনৰ আগলৈকে চলি আছিল? আৰু ইয়াত ৰাষ্ট্ৰকেইখনৰ নাম দি দিছে ইউনাইটেড ষ্টেটছ অফ আমেৰিকা, সাউথ আফ্ৰিকা আৰু অষ্ট্ৰেলিয়া। ইয়াৰে ভিতৰত সাউথ আফ্ৰিকাত এনেকুৱা ৰাজনৈতিক ব্যৱস্থা আছিল আৰু তাৰে প্ৰথমজন কৃষ্ণাংগ ৰাষ্ট্ৰপতি হৈছিল নেলসন মেণ্ডেলা, য'ত মানে শ্বেতাংগ মানুহকহে বেছি গুৰুত্ব প্ৰদান কৰা হৈছিল, কিন্তু সকলো বাধা নেওচি নেলসন মেণ্ডেলাই সেইখন ৰাষ্ট্ৰৰ প্ৰথমজন কৃষ্ণাংগ ৰাষ্ট্ৰপতি হ'বলৈ সক্ষম হৈছিল। তাৰে কাহিনীটো ইয়াত বৰ্ণনা কৰা আছে। বলাচোন আমি আগবাঢ়ি গৈ থাকোঁ। Have you heard of Nelson Mandela? তোমালোকে নেলসন মেণ্ডেলাৰ নাম শুনিছানে? Mandela and his African National Congress spent a lifetime fighting against apartheid. Spent মানে ব্যয় কৰা বা কটোৱা। নেলসন মেণ্ডেলা আৰু তেওঁৰ আফ্ৰিকান জাতীয় কংগ্ৰেছ দলে কটাইছিল জীৱনজোৰা যুদ্ধ এপাৰ্থাইডৰ বিৰুদ্ধে, অৰ্থাৎ বৰ্ণ বৈষম্যবাদী শাসনৰ বিৰুদ্ধে। নেলসন মেণ্ডেলা আৰু তেওঁৰ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ দলে জীৱনজোৰা যুদ্ধ চলাই নিছিল। মেণ্ডেলা had to spend 30 years in prison. আৰু স্পেণ্ড মানেও কটোৱা হয় আৰু প্ৰিজন মানে হৈছে জেইল। মেণ্ডেলাই 30 বছৰ জেইলত কটাবলগীয়া হৈছিল। ফাইনেলি ডেম'ক্ৰেটিক ইলেকশ্যনছ ৱেৰ হেল্ড ইন সাউথ আফ্ৰিকা ইন 1994 and Mandela became the first black president of a new nation. আৰু ডেম'ক্ৰেটিক মানে হৈছে গণতান্ত্ৰিক, ইলেকশ্যন মানে হৈছে নিৰ্বাচন, আৰু অৱশেষত গণতান্ত্ৰিক নিৰ্বাচন অনুষ্ঠিত হৈছিল সাউথ আফ্ৰিকাত 1994 চনত আৰু মেণ্ডেলাই প্ৰথমজন নতুন ৰাষ্ট্ৰখনৰ ক'লা বা কৃষ্ণাংগ ৰাষ্ট্ৰপতি হৈছিল। In this extract from his autobiography, Long Walk to Freedom, Mandela speaks about a historic occasion, the inauguration. এক্সট্ৰেক্ট মানে হৈছে উদ্ধৃতাংশ আৰু অটোবায়োগ্ৰাফি মানে হৈছে আত্মজীৱনী, আৰু এই উদ্ধৃতাংশ তেওঁৰ আত্মজীৱনী লং ৱাক টু ফ্ৰীডমৰ পৰা লোৱা হৈছে। মেণ্ডেলা স্পীক্স এবাউট এ হিষ্টৰিক অকেজন, আৰু মেণ্ডেলাই তাত এটা ঐতিহাসিক অনুষ্ঠানৰ বিষয়ে উল্লেখ কৰিছিলে, দ্য ইনগ্ৰেশ্যন। আৰু ইনগ্ৰেশ্যন মানে হৈছে উদ্বোধনী অনুষ্ঠান, আৰু সেই উদ্বোধনী অনুষ্ঠানটোৰ বিষয়ে ইয়াত লিখিছে কেন ইউ গেছ হোৱাট দ্য অকেজন মাইট বি? তুমি অনুমান কৰিব পাৰিবানে সেই অনুষ্ঠানটো কি আছিল? চেক ইয়ৰ গেছ উইথ দ্য নিউজ আইটেম ফ্ৰম দ্য BBC অফ 10th May 1994। আৰু তুমি 1994 চনৰ 10 মে' তাৰিখে যিখন BBC নিউজ পেপাৰ ওলাইছিল, সেই নিউজ পেপাৰখনৰ হেডলাইনৰ লগত তোমাৰ যিটো অনুমান হয়, অনুমানটো চেক কৰি চোৱাচোন মিলিছেনে নাই মিলা। এতিয়া আমি তলৰ পেৰাগ্ৰাফটো পঢ়িম। Mandela becomes South Africa's first black president. Nelson Mandela has become South Africa's first black president after more than 3 centuries of white rule. White rule বুলি ইয়াত ব্ৰিটিছৰ শাসনৰ কথা কোৱা হৈছে। ব্ৰিটিছৰ 300 বছৰৰ অধিক শাসনৰ পিছত নেলসন মেণ্ডেলাই প্ৰথমজন সাউথ আফ্ৰিকাৰ কৃষ্ণাংগ ৰাষ্ট্ৰপতি হৈছিল। মিষ্টাৰ মেণ্ডেলাজ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ ANC party won 252 of the 400 seats in the first democratic elections of South Africa's history. দক্ষিণ আফ্ৰিকাৰ ইতিহাসত মিষ্টাৰ মেণ্ডেলা আৰু তেওঁৰ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ
পাৰ্টিয়ে 400 আসনৰ ভিতৰত 252খন আসন লাভ কৰি প্ৰথমখন ডেম'ক্ৰেটিক নিৰ্বাচনত জয়লাভ কৰিছিল। The inauguration ceremony took place in the Union Buildings Amphitheatre in Pretoria today, attended by politicians and dignitaries from more than 140 countries around the world. Attended মানে হৈছে উপস্থিত থকা আৰু dignitaries মানে হৈছে উচ্চ পদস্থ বিষয়াসকল। The inauguration ceremony took place in the Union Buildings Amphitheatre in Pretoria today. আজি প্ৰিটোৰিয়াৰ ইউনিয়ন বিল্ডিংছৰ এম্ফিথিয়েটাৰ হলত উদ্বোধনী অনুষ্ঠানটো অনুষ্ঠিত কৰা হৈছে। Attended by politicians and dignitaries from more than 140 countries around the world. পৃথিৱীৰ 140খনৰো অধিক দেশৰ ৰাজনীতিবিদ আৰু উচ্চ পদস্থ বিষয়াসকল এই অনুষ্ঠানটোত উপস্থিত আছে। Never, never again will this beautiful land experience the oppression of one by another, said Nelson Mandela in his address. Oppression মানে হৈছে অত্যাচাৰ। মেণ্ডেলাই তেওঁৰ ভাষণত কৈছে যে নেভাৰ নেভাৰ এগেইন উইল দিছ বিউটিফুল লেণ্ড এক্সপেৰিয়েঞ্চ দ্য অপাৰেশ্যন অৱ ওৱান বাই আনাডাৰ মানে এই ধুনীয়া ঠাইখনে কেতিয়াও অন্য ব্যক্তিৰ দ্বাৰা অত্যাচাৰ সহ্য কৰিবলগীয়া নহয় বা অন্য ব্যক্তিৰ দ্বাৰা কেতিয়াও অত্যাচাৰ ভোগ কৰিবলগীয়া নহ'ব। Jubilant scenes on the streets of Pretoria followed the ceremony with flags, whites and colors celebrating together. More than 1 lakh South African men, women and children of all races sang and danced with joy. জুবিলান মানে হৈছে আনন্দিত, চিনছ মানে হৈছে দৃশ্য। প্ৰিটোৰিয়াৰ ৰাস্তাত সেইদিনাখন আনন্দমুখৰ পৰিৱেশ দেখা গৈছিল আৰু সেইদিনাখন শ্বেতাংগ, কৃষ্ণাংগ আৰু অন্যান্য ৰঙৰ সকলো ব্যক্তিয়ে একেলগে উদ্বোধনী অনুষ্ঠানটো উদযাপন কৰিছিল আৰু তাত সাউথ আফ্ৰিকাৰ 1 লাখৰো অধিক পুৰুষ, মহিলা আৰু শিশুৱে একেলগে আনন্দত গান গাইছিল আৰু নাচিছিল আৰু তাত সকলো বৰ্ণৰ লোক একত্ৰিত হৈছিল। মানে সাউথ আফ্ৰিকাত যিদিনাখন উদ্বোধনী অনুষ্ঠান আছিল সেইদিনাখন 1 লাখৰো অধিক পুৰুষ, মহিলা আৰু শিশুৱে সকলো বৰ্ণৰ লোকে একেলগে ফূৰ্তি কৰিছিল আনন্দতে। সেই ব্ৰিটিছৰ শাসন সামৰণি পৰাৰ আনন্দত। এতিয়া মূল পাঠৰ মাজলৈ আহিছোঁ। 10th May dawned bright and clear. Dawn মানে হৈছে দুকমুকালি, ৰাতিপুৱাৰ দুকমুকালি সময়খিনি। 10 মে'ৰ দুকমুকালি সময়খিনি উজ্জ্বল আৰু পৰিষ্কাৰ আছিল। For the past few days I had been pleasantly besieged by dignitaries and world leaders who were coming to pay their respects before the inauguration. Pleasantly মানে হৈছে মনোৰমভাৱে বা আনন্দেৰে। besieged মানে হৈছে আবদ্ধ। ডিগনিটেৰিজ মানে ইতিমধ্যে কৈছোৱে উচ্চ পদস্থ বিষয়াসকল বা বিশিষ্ট ব্যক্তিসকল আৰু ৱৰ্ল্ড লিডাৰ মানে হৈছে বিশ্বৰ নেতাসকল। For the past few days I had been pleasantly besieged. কিছু দিনৰ পৰা মোক মনোৰমভাৱে আবদ্ধ কৰি ৰখা হৈছে by dignitaries and world leaders, এই উচ্চপদস্থ বিষয়াসকল আৰু পৃথিৱীৰ নেতাসকলে who were coming to pay their respects, যিসকলে তেওঁলোকৰ সন্মান প্ৰদান কৰিবৰ কাৰণে আহিছে before the inauguration, এই উদ্বোধনী অনুষ্ঠানৰ আগতে। মানে উদ্বোধনী অনুষ্ঠানটোৰ আগতে পৃথিৱীৰ নেতা আৰু উচ্চপদস্থ বিষয়াসকলে মোক সন্মান জনাবৰ কাৰণে কিছুদিনৰ পৰা মোক আবদ্ধ কৰি ৰাখিছে। ইয়াত যিহেতু নেলছন মেণ্ডেলাৰ আত্মজীৱনীখনৰ পৰা এই লেচনটি আগবঢ়োৱা হৈছে সেয়েহে ইয়াত নেলছন মেণ্ডেলাৰ নিজৰ কথাই কৈছে। পিছৰখিনি The inauguration would be the largest gathering ever of international leaders on South African soil. Gathering মানে হৈছে জনসমাৱেশ আৰু the inauguration would be the largest gathering আৰু এই উদ্বোধনী অনুষ্ঠানটোৰ আটাইতকৈ ডাঙৰ জনসমাৱেশ হৈছিলে ever of international leaders on South African soil.
আন্তঃৰাষ্ট্ৰীয় নেতাৰ আটাইতকৈ বেছি গেদাৰিং হৈছিলে এই সাউথ আফ্ৰিকাৰ ভূমিত মানে সাউথ আফ্ৰিকাৰ ভূমিত এই অনুষ্ঠানটোৱে আছিল বিশ্বৰ নেতাসকলৰ আটাইতকৈ ডাঙৰ জনসমাৱেশ The ceremonies took place in the lovely sandstone amphitheater formed by the Union buildings in Pretoria. Sandstone মানে হৈছে শিল আৰু বালিৰে গঢ়া এম্ফিথিয়েটাৰ মানে হৈছে এটা বিল্ডিং য'ত ওপৰত ছাল নাথাকে তাত শাৰী শাৰীকৈ চিটবোৰ ওখৰ পৰা চাপলৈকে দিয়াত থাকে সহজ ভাষাত ক'বলৈ গ'লে ষ্টেডিয়াম বুলি কয় এইটো অডিটৰিয়ামৰ দৰে হয় তাত বিভিন্ন ধৰণৰ খেল অনুষ্ঠিত কৰিব পৰা যায় লগতে ডাঙৰ ডাঙৰ অনুষ্ঠানবোৰো অনুষ্ঠিত কৰিব পৰা যায় আৰু এইটো প্ৰিটোৰিয়াত আছিলে The ceremonies took place in the lovely sandstone amphitheater formed by the Union buildings in Pretoria. Pretoriaৰ Union buildingsত থকা শিল আৰু বালিৰে গঢ়া এম্ফিথিয়েটাৰ নামৰ ষ্টেডিয়ামটোত এই উদ্বোধনী অনুষ্ঠানটো অনুষ্ঠিত কৰা হৈছিল For decades this had been the seat of white supremacy আৰু supremacy মানে হৈছে আধিপত্য আৰু কেইবা দশক ধৰি এই আসনবোৰ ব্ৰিটিছসকলৰ আধিপত্যত আছিল বা ব্ৰিটিছৰ শাসনত আছিল য'ত কৃষ্ণাংগসকলে বহিব নোৱাৰিছিল and now it was the site of a rainbow gathering of different colors and nations for the installation of South Africa's first democratic non-racial government আৰু ইনষ্টলেশ্যন মানে হৈছে সংস্থাপন বা অধিষ্ঠিত কৰা নন ৰেচিয়েল মানে হৈছে অজাতিগত বা বৰ্ণ বৈষম্যহীন and now it was the site of a rainbow gathering আৰু এতিয়া এইখন ঠাই হৈ পৰিছে ৰামধেনু সদৃশ য'ত বিভিন্ন ধৰণৰ ৰঙৰ মানুহ আৰু জাতি উপস্থিত হৈছে for the installation of South Africa's first democratic and non-racial government South Africaৰ প্ৰথমটো গণতান্ত্ৰিক বৰ্ণ বৈষম্যহীন চৰকাৰ গঠন কৰাৰ বাবে এই ঠাইডোখৰ হৈ পৰিছে ৰামধেনু ৰঙৰ সদৃশ য'ত বিভিন্ন ধৰণৰ ৰঙৰ মানুহ আৰু জাতিৰ মানুহ একেলগে জনসমাৱেশ ঘটিছে On that lovely autumn day I was accompanied by my daughter Janani accompanied মানে হৈছে লগত আৰু autumn মানে হৈছে শৰৎ শৰতৰ সেই ধুনীয়া দিনটোত মই মোৰ ছোৱালী জননীৰ লগত আছিলোঁ On the podium, Mr. D. Clark was first sworn in as second deputy president. Podium মানে হৈছে মঞ্চত আৰু sworn মানে হৈছে শপত গ্ৰহণ কৰা আৰু মঞ্চত মিষ্টাৰ ডি ক্লাৰ্কে দ্বিতীয়জন উপৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰিছিল Then Thabo Mbeki was sworn in as first deputy president. Thabo Mbekiয়ে প্ৰথমজন উপৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰিছিলে When it was my turn, যেতিয়া মোৰ পাল আহিল I pledged to obey and uphold the constitution and to devote myself to the well-being of the republic and its people. Pledged মানে হৈছে প্ৰতিশ্ৰুতি দিয়া obey মানে হৈছে মানি চলা uphold মানে হৈছে ধৰি ৰখা বা বজাই ৰখা constitution মানে হৈছে সংবিধান আৰু devote মানে হৈছে উৎসৰ্গা কৰা Okay, এতিয়া কৈছে যেতিয়া মোৰ পাল আহিল I pledged to obey মই প্ৰতিশ্ৰুতি দিছিলোঁ মানি চলাৰ and uphold the constitution আৰু সংবিধানখন ধৰি ৰখাৰ and to devote myself আৰু মই নিজকে উৎসৰ্গা কৰিছিলোঁ to the well-being of the republic and its people ইয়াৰ মানুহখিনিৰ কাৰণে আৰু গণৰাজ্যৰ কল্যাণৰ কাৰণে মই নিজকে উৎসৰ্গা কৰিছিলোঁ অৰ্থাৎ যেতিয়া ভাষণ দিবৰ কাৰণে মোৰ পাল আহিছিল তেতিয়া মই প্ৰতিশ্ৰুতি দিছিলোঁ ইয়াৰ মানুহখিনি আৰু গণৰাজ্যৰ কল্যাণৰ কাৰণে নিজকে উৎসৰ্গা কৰিছিলোঁ আৰু কনষ্টিটিউশ্যন অৰ্থাৎ সংবিধানখন ধৰি ৰখাৰ প্ৰতিশ্ৰুতি দিছিলোঁ To the assembled guests and the watching world I said আৰু assembled মানে হৈছে একত্ৰিত হোৱা guest মানে হৈছে আলহী বা অতিথি
তাত একত্ৰিত হোৱা অতিথি আৰু পৃথিৱীৰ মানুহে চাই থকা সকলোকে উদ্দেশ্যি I said, মই কৈছিলোঁ, today all of us do by our presence here confer glory and hope to newborn liberty. কনফাৰ মানে হৈছে প্ৰদান কৰা, গ্ল'ৰি মানে হৈছে গৌৰৱ, লিবাৰ্টি মানে হৈছে স্বাধীনতা। টুডে অল অফ আছ ডু বাই আৱাৰ প্ৰেজেন্স হিয়েৰ, আজি ইয়াত উপস্থিত থকা সকলোলৈকে গৌৰৱ প্ৰদান কৰিছোঁ আৰু নতুনকৈ জন্ম লাভ কৰা স্বাধীনতাৰ প্ৰতি আশা প্ৰদান কৰিছোঁ বা আশা কৰিছোঁ। আউট অফ দ্য এক্সপেৰিয়েন্স অফ an extraordinary human disaster that lasted too long must be born a society of which all humanity will be proud. Experience মানে হৈছে অভিজ্ঞতা, extraordinary human disaster মানে অসাধাৰণ মানৱ দুৰ্যোগ। Out of the experience of an extraordinary human disaster that lasted too long, বহু দিনলৈ চলি থকা অসাধাৰণ মানৱ দুৰ্যোগটোৰ অভিজ্ঞতাৰ পৰা must be born a society, এনেকুৱা এখন সমাজৰ জন্ম হ'ব লাগিব, of which all humanity will be proud, যিটোৱে সকলো মানৱ সভ্যতাই গৌৰৱ কৰিব পাৰে। ইয়াত অসাধাৰণ মানৱ দুৰ্যোগ বুলি ব্ৰিটিছৰ অত্যাচাৰী শাসনৰ কথা কৈছে, যিয়ে কৃষ্ণাংগসকলক সকলো ফালৰ পৰাই বঞ্চিত কৰি ৰাখিছিল। এই ব্ৰিটিছৰ অত্যাচাৰী শাসনৰ অভিজ্ঞতাৰ পৰাই এনেকুৱা এখন সমাজৰ জন্ম হ'ব লাগিব, য'ত সকলো মানুহে নিজে গৌৰৱ অনুভৱ কৰিব পাৰে। We who were outlaws not so long ago have today been given the rare privilege to be host to the nations of the world on our own soil. Outlaws মানে হৈছে বহিষ্কাৰ কৰা বা বঞ্চিত কৰা, ৰেয়াৰ মানে হৈছে দুৰ্লভ বা দুষ্প্ৰাপ্য, প্ৰিভিলেজ মানে হৈছে বিশেষ অধিকাৰ বা সুবিধা। We who were outlaws not so long ago, আমি যাক নেকি সিদিনালৈকে বহিষ্কাৰ কৰা হৈছিলে, have today been given, আৰু আজি প্ৰদান কৰা হৈছে the rare privilege, এটা দুৰ্লভ বা দুষ্প্ৰাপ্য সুবিধা, to be host to the nations of the world, পৃথিৱীৰ দেশসমূহৰ আয়োজক হিচাপে বা অতিথি সেৱক হিচাপে on our own soil, আমাৰ নিজৰ মাটিতে, অৰ্থাৎ আজি আমাৰ নিজৰ মাটিতে পৃথিৱীৰ বিভিন্ন দেশবিলাকৰ অতিথি সেৱক বা গৃহস্থ হ'বৰ কাৰণে এক দুৰ্লভ সুবিধা প্ৰদান কৰা হৈছে, যাক নেকি কিছুদিনৰ আগলৈকে বঞ্চিত কৰি ৰখা হৈছিল। We thank all of our distinguished international guests for having come to take possession with the people of our country of what is, after all, a common victory for justice, for peace, for human dignity. Distinguished মানে হৈছে বিশিষ্ট, possession মানে হৈছে অংশীদাৰ, ভিক্টৰী মানে হৈছে বিজয়, জাষ্টিচ মানে ন্যায়, পিচ মানে শান্তি, আৰু হিউমেন ডিগনিটি মানে হৈছে মানৱ মৰ্যাদা। উই থেংক অল অফ আৱাৰ ডিষ্টিংগুইছড ইণ্টাৰনেশ্যনেল গেষ্ট, আমি সকলো বিশিষ্ট নেতাসকলক ধন্যবাদ জনাইছোঁ। For having come to take possession with the people of our country, আমাৰ দেশৰ মানুহবিলাকৰ লগত একেলগে থাকিবলৈ বা একেলগে অংশীদাৰী হ'বলৈ অহাৰ কাৰণে, what is after all a common victory for justice, for peace, for human dignity, যিটো নেকি এটা উমৈহতীয়া বিজয় হয় ন্যায়ৰ বাবে, শান্তিৰ বাবে আৰু মানৱীয় মৰ্যাদাৰ বাবে। We have at last achieved our political emancipation. Achieve মানে লাভ কৰা, emancipation মানে হৈছে মুক্তি বা স্বাধীনতা। আমি অৱশেষত ৰাজনৈতিক স্বাধীনতা লাভ কৰিলোঁ। We pledge ourselves to liberate all our people from the continuing bondage of poverty, deprivation, suffering, gender and other discrimination. Bondage মানে হৈছে বন্ধন, আৰু poverty মানে হৈছে দৰিদ্ৰতা, deprivation মানে বঞ্চনা, আৰু ডিছক্ৰিমিনেশ্যন মানে বৈষম্য বা ভেদাভেদ। উই প্লেজড আৱাৰ চেল্ফ, আমি নিজকে প্ৰতিজ্ঞা কৰিছোঁ, টু লিবাৰেট অল আৱাৰ পিপুল,
আমাৰ সকলো মানুহকে মুক্ত কৰাৰ ফ্ৰম দ্য কণ্টিনিউইং বণ্ডেজ অফ পভাৰ্টি অনৰ্গলভাৱে চলি অহা দৰিদ্ৰতাৰ পৰা ডেপ্ৰিভেশ্যন বঞ্চনাৰ পৰা ছাফাৰিং দুখ কষ্টৰ পৰা জেণ্ডাৰ লিংগ বৈষম্যৰ পৰা এণ্ড আদাৰ ডিছক্ৰিমিনেশ্যন আৰু অন্যান্য ভেদাভেদসমূহৰ পৰা নিজকে মুক্তি কৰাৰ প্ৰতিজ্ঞা কৰিছোঁ। নেভাৰ নেভাৰ এণ্ড নেভাৰ এগেইন শ্বেল ইট বি ডেট this beautiful land will again experience the oppression of one by another. Oppression মানে হৈছে অত্যাচাৰ। ইজনে সিজনৰ ওপৰত কৰা অত্যাচাৰৰ অভিজ্ঞতা এই ধুনীয়া দেশখনে কেতিয়াও সন্মুখীন হ'বলগীয়া নহ'ব। The sun shall never set on so glorious a human achievement. আৰু গ্ল'ৰিয়াছ মানে হৈছে গৌৰৱময়। ইমান গৌৰৱময় মানুহৰ সফলতাৰ প্ৰাপ্তিত সূৰ্যটো কেতিয়াও অস্ত নাযাব। লেট ফ্ৰীডম ৰেইন, গড ব্লেছ আফ্ৰিকা। ৰেইন মানে হৈছে ৰাজত্ব, স্বাধীনতাৰ ৰাজত্ব কৰক আৰু আফ্ৰিকাক ভগৱানে আশীৰ্বাদ দিয়ক। তো ইমানলৈকে আছিল ফাৰ্ষ্ট পাৰ্টটো। সকলোৱে শ্বেয়াৰ কৰি দিবা। ধন্যবাদ।